আজিৰ তাৰিখত ৰাইজৰ কথা সকলোৱে দেখিছে কোনে ক'ব যে ন্যায় দিয়া গ'ল জুবিন গাৰ্গে পৰিয়ালে ক'ব লাগিব এইখনি কথা মুখ্যমন্ত্ৰীয়ে প্ৰমাণ দিব নেকি মুখ্যমন্ত্ৰীৰ কাম হ'ল যে তেখেতৰ আৰক্ষীসকলে যি চাৰ্জ লগাইছে সেই চাৰ্জটো পিছত গৈ আদালতত তেওঁলোকে প্ৰমাণ কৰিব লাগিব কিবা কাৰণত তেওঁলোকে প্ৰমাণ কৰিব নোৱাৰিলে তেতিয়া মুখ্যমন্ত্ৰী বিফল হ'ব আদালতত যা যে মুখ্যমন্ত্ৰীৰ কথাবোৰ নুশুনে যা যে চাব এভিডেঞ্চ জাজে চাব প্ৰচিজৰ জাজে চাব গাইডলাইনছ তেতিয়াহে গৈ কনভিকশ্যন হ'ব যেতিয়ালৈকে কনভিকশ্যন নহয় মুখ্যমন্ত্ৰী আগৰ পৰাই নিজকে চাৰ্টিফিকেট কিয় দিছে তেওঁ কি ভাবে যে অসমৰ মানুহ আদালতৰ বাবে অজ্ঞাত নেকি আইনী প্ৰক্ৰিয়াৰ বাবে আমি অজ্ঞাত নেকি আমি নাজানো নেকি যে কেনেদৰে কেতিয়াবা পুলিচে ভালদৰে ইনভেষ্টিগেশ্যন নকৰিলে গোটেই কেচটোৱে ফেইল হৈ যায় তো মুখ্যমন্ত্ৰীৰ কামটো হ'ল নিজকে চাৰ্টিফিকেট দিয়া আগতে বাৰম্বাৰ আজি তেওঁলোকে মিডিয়াত আহি আবুল তাবুল কথা কোৱাতকৈ অসম আৰক্ষীক সম্পূৰ্ণভাৱে সহায় কৰক যাৰ ফলত তেওঁলোকে এটা ফুল প্ৰুফ ৱাটাৰ টাইট কেছ বনাব পাৰে আৰু ক'ৰ্টৰ ভিতৰত এই অভিযুক্তসকলক কনভিকশ্যন হওক ন্যায় কোনে ক'ব যে ন্যায় পালোঁ ন্যায়ে ক'ব গৰিমা শইকীয়া গড় বাইদেউ আৰু পামী বৰঠাকুৰ বাইদেউ যেতিয়ালৈকে জুবিন গাৰ্গৰ পৰিয়ালৰ পৰা তেওঁ আমি প্ৰমাণ নাপাওঁ যে তেওঁলোকে ন্যায় পালে তেতিয়ালৈকে মুখ্যমন্ত্ৰীয়ে এইখিনি কথা কোৱাটো ইচৰ হৈছে চাইল্ডিছ হৈছে আৰু তেওঁৰ মনৰ ভিতৰত কিবা বেলেগ এটা চিন্তা তেওঁ কৰি আছে তাৰে আমি উমান পাইছোঁ কংগ্ৰেছে পলিটিক্স কৰা বুলি কৈ আছে আমাৰ দাবী স্পষ্ট আমি ন্যায় বিচাৰিছোঁ আমি জুবিন গাৰ্গৰ আদৰ্শ জীয়াই ৰাখিবলৈ বিচাৰিছোঁ আমাৰ ৰাইজ আজি হতাশ হৈ আছে আমি তেখেতৰ ঘাৱৰ ওপৰত মৰম লগাবলৈ বিচাৰিছোঁ তেখেতক আমি একত্ৰিত কৰিবলৈ বিচাৰিছোঁ তেওঁৰ মনবোৰ ভাঙি যে নাযায় তাৰ বাবে আমি প্ৰচেষ্টা চলাই আছোঁ জুবিন গাৰ্গৰ গীত নৱ প্ৰজন্মৰ মাজত আকৌ প্ৰচলিত হওক আৰু বহুত কেইজন জ্যেষ্ঠ ব্যক্তিসকল আজি জুবিন গাৰ্গৰ গীত শুনি আজি তেওঁলোকৰ তেওঁৰ আদৰ্শবোৰ আৰু ভালদৰেহে বুজি পাইছে তেওঁৰ জুবিন দাৰ ফিলচফি আৰু ভালদৰে বুজি পাইছে আৰু আমাৰ ফালৰ পৰা এটাহে আহ্বান কি যেতিয়া এই ৰয় ৰণালয় চিনেমাটো ৰিলিজ হ'ব আহক জুবিন দাৰ যি এটা সপোন আছিলে যে অসম চিনেমা জগতটো এটা শক্তিশালী স্থানলৈ লৈ যোৱা আহক আমি মিলিজুলি জুবিন দাৰ অসমৰ চলচ্চিত্ৰ জগতলৈ যি সপোন আমি এই চিনেমাৰ যোগেদি বাস্তৱ কৰিম জ্যেষ্ঠ বিজেপিৰ তেওঁ কৈছে যে ইয়াত বহি কি তদন্ত কৰিব ছিংগাপুৰলৈ যাব লাগিছিল বুলি বিজেপিৰ নেতাসকলৰ ফালৰ পৰা ইতিমধ্যে সকলোৱে এইখিনি কথা জানে বুজে যে য'ত ঘটনা হ'ল যি হোটেলত থাকিলে যি ইহঁতত গ'ল যি হস্পিটেলত ট্ৰিটমেণ্ট হ'ল তাতহে গোটেইখিনি তথ্যবোৰ আছে কিন্তু সেই তথ্যৰ যোগাৰ কৰাৰ আগত আমি মুখ্যমন্ত্ৰীৰ মুখ মুখনৰ পৰা যি আবোল টাবোল কথাবোৰ শুনি আছোঁ মৰ্যাদা সীম কথাবোৰ যে শুনি আছোঁ এজন মুখ্যমন্ত্ৰীক ক'বলৈ নাপায় মই মাত্ৰ ইমানহে ক'বলৈ বিচাৰোঁ ধন্যবাদ থেংক ইউ মই সেইটোৱে ক'লো যে তেওঁৰ কামটো হ'ল ক'ৰ্টৰ ভিতৰত যিখিনি অসম আৰক্ষীয়ে চাৰ্জ লগাইছে যিহেতু তেওঁ হোম মিনিষ্টাৰ সেইখিনি চাৰ্জ প্ৰমাণ দিয়া আৰু কনভিকশ্যন আনা যদি তেওঁ কনভিকশ্যন আনিব নোৱাৰে তেওঁ কোনো ক্ষেত্ৰত সফল নহয়